ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰিছিল আব্দুৰ ৰশিদ মণ্ডলে। নিশা ফোন যোগে অজ্ঞাত লোকৰ ভাবুকি পালে বিধায়ক আব্দুৰ ৰশিদ মণ্ডলে। ইয়াৰ পাছতে নিৰাপত্তাহীনতাত ভুগিছে এতিয়া বিধায়ক আব্দুৰ ৰশিদ মণ্ডল। তুঙ্গত উঠিছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ, কিন্তু কংগ্ৰেছৰ ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক সংগ দিয়া নাই স্থানীয় বিধায়ক আব্দুৰ ৰশিদ মণ্ডলে, যাৰ বাবে ফোন যোগে কোনো অজ্ঞাত লোকে ভাবুকি দিছে বিধায়ক আব্দুৰ ৰশিদ মণ্ডলক। দেওবাৰে নিশা 11 বজাত 9101767609 নম্বৰৰ পৰা কোনো অজ্ঞাত লোকে ফোন কৰি বাংলা ভাষাতে ৰকিবুল হুছেইনক সমৰ্থন নকৰাৰ বাবে ভাবুকি প্ৰদান কৰিছে পশ্চিম গোৱালপাৰাৰ বিধায়কজনক। এই কাৰ্যত নিজকে নিৰাপত্তাহীন অনুভৱ কৰি নিশাই এই সম্পৰ্কত বিধায়কজনে গোৱালপাৰা থানাত ৰুজু কৰিছে গোচৰ। অজ্ঞাত লোকজনৰ বিধায়কগৰাকীৰ প্ৰশ্ন, আপুনি কিয় ৰকিবুল হুছেইনক বিৰোধিতা কৰিছে? সেই নিৰ্দিষ্ট ফোন কলটোত কেৱল এজন ব্যক্তি নহয় দুই তিনিজন ব্যক্তিৰ মাত শুনিছিল বিধায়কগৰাকীয়ে। বিধায়কগৰাকীৰ সন্দেহ, ফোন কৰা ব্যক্তিজন হয়তো ৰকিবুল হুছেইনৰ কোনো মানুহ হ'ব পাৰে। 11টামান বজাত 11টামানতে এটা নাম্বাৰৰ পৰা মোলৈ ফোন আহিল 9101767609, যে মই ৰকিবুলক কিয় অফচ কৰি আছোঁ, যে মই ৰকিবুলক কিয় অফচ কৰি আছোঁ, এইটোলৈ আৰু ভাবো কি আৰু চাই লওঁ কিবা কি কৰিম। মই কৈ তুমি কোনে কৈ আছা, যে মই জয়পুৰৰ পৰা কৈ আছোঁ, চাই লওঁ। বঙালী ভাষাতে কৈছে, ফোন কাটি দিয়ে লগে লগে মই এইটো কমপ্লেইন লোকেল অ'চি লৈ লিখি পেলাই তাৰ কপি ডি চি আৰু এছ পিক দিলোঁ, হোৱাটছআপত কপিটো দিলোঁ, অ'চিকো টেলিফোন কৰি জনালোঁ কথাটো, এছ পিকো জনালোঁ আৰু ডি চিকো জনালোঁ। ভাল কংগ্ৰেছী ল'ৰা হ'ব বা ৰকিবুল হুছেইনৰ সাংঘাতিক অনুগামী এজন হ'ব। কিন্তু ইয়াৰ মাজতে পুনৰ ৰকিবুল আৰু দলৰ বিৰুদ্ধে খুব উজাৰি আব্দুৰ ৰশিদ মণ্ডলে ক'লে, এইবাৰৰ নিৰ্বাচনত মোক দলে অপমান কৰিছে, এতিয়া যদি মোক ৰকিবুলেও মাতে তথাপিও নাযাওঁ, কাৰণ মোৰ আত্মসন্মান আছে। ইণ্ডিয়াৰ ছিলেকশ্যন হোৱাৰ পিছত মই অপজ কাৰণে মোক নিৰ্বাচনী প্ৰচাৰত তেওঁ ৰখা নাই, মই যোৱা নাই। প্ৰাৰ্থীয়ে যেতিয়া নিৰ্বাচনী প্ৰচাৰত মোক নিবিচাৰিব, আনকি কত মোৰ পষ্টাৰ বেনাৰত মোৰ নাম নাথাকিব, মিটিঙত মাইকিঙত মোৰ নাম নক'ব, মোৰ সমষ্টিৰ ভিতৰতে হওক বা মোৰ সমষ্টিৰ বাহিৰত ধুবুৰী লোকসভাৰ বিভিন্ন ঠাইত, যেতিয়া পষ্টাৰ বেনাৰত মোৰ নাম নাথাকিব, মাইকিঙত মোৰ নাম নাথাকিব, আনকি প্ৰাৰ্থীৰ যিটো হেৰি ভ্ৰমণসূচীত বেলেগ বেলেগ বিধায়কে কপি পাব, মোলৈ কোনো কপি মাৰ্ক কৰা নহয় বা পঠিওৱা নহয়, গতিকে তেনেকুৱা আনৱান্টেড ঠাইত মই যাব নোৱাৰোঁ। আব্দুৰ ৰশিদ মণ্ডলে তোলা এই অভিযোগক লৈ কংগ্ৰেছ দল অথবা ৰকিবুল হুছেইনে এতিয়ালৈকে প্ৰকাশ কৰা নাই কোনো প্ৰতিক্ৰিয়া। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰক জ্যোতিমালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।